হঠাৎ কি হৈ গ'ল কুশলদা? মই তাকে এৰিব নোৱাৰা হৈছো, মই তাইক ধৰিব নোৱাৰা হৈছো। মই পাগল হৈ যাম কুশলদা, মই পাগল হৈ যাম। অ প্ৰশান্ত, নাকান্দিয়ে, তই এনেকে কান্দি থাকিলে কিন্তু ময়ো কান্দি দিম। এৰ বুলি কৈছো না, তোক মই এটা দিহা দিওঁ, শুন, তই তাইক ফোন কৰ, যেতিয়াক লগে তাই ৰিচিভ নকৰা তেতিয়াক লগে তই ফোনে থাক, হা? ৰিচিভ কৰাৰ লগে লগে ক্ষমা খোজ, কালি লগ ধৰিম বুলি কওঁ। তাই ৰিচিভ নকৰে। জোনাকী কাৰে উপভোগ কৰক আজি নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।